নমস্কার বন্ধুসকল, পুনৰবাৰ আপোনালোক সকলোকে আমাৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আৰু আজি এটা নতুন ফৰ্ম ফিলআপৰ প্ৰচিডিউৰ আপোনালোকলৈ লৈ আহিছোঁ। BA BSC থাৰ্ড ছেম ৰেগুলাৰৰ ফৰ্ম ফিলআপ গুৱাহাটী ইউনিভাৰ্চিটিয়ে বৰ্তমান খুলি দিছে। তো গুৱাহাটী ইউনিভাৰ্চিটিৰ ফৰ্ম ফিলআপ প্ৰচিডিউৰটো কৰিবৰ কাৰণে আমি কোনটো ছাইটত যাব লাগিব আৰু কিধৰণে কৰিব লাগিব সেই বিষয়ে আপোনালোকক এই ভিডিঅ'টোৰ শৈলী জনাম। আহকচোন আমি আগবাঢ়ো। তো আমি আমাৰ ব্ৰাউজাৰত গুগলটো খুলি ল'লোঁ। গুগলত আমি টাইপ কৰিম jiuportal.in। মই jiuportal.inটো অলৰেডি টাইপ কৰিয়ে থৈছিলোঁ। তো jiuportal.in, তো ইয়াতে যিটো প্ৰথম লিংক আহিছে সেইটো আমি এটা নতুন টেবত খুলি ল'লোঁ। তো ইয়াতে এক্সাম ফৰ্মৰ কথা আছে, ইয়াতে এক্সাম ফৰ্ম নিউ বুলি ওলাই আছে এইটো। ইয়াতে আমি ক্লিক কৰিলোঁ। তো ইয়াতে ক্লিক কৰোঁতে ইয়াতে আমাৰ এক্সিষ্টিং ইউজাৰৰ লগইন পেজটো ওলাই আহিছে। তো ইয়াতে যিসকল ষ্টুডেণ্টৰ ফাৰ্ষ্ট ছেমিষ্টাৰ অলৰেডি ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ পাই গৈছে, তো সেইসকল ষ্টুডেণ্টে ইয়াতে লগইন কৰি পেলাই তেওঁলোকৰ থাৰ্ড ছেমিষ্টাৰ ৰেগুলাৰ ফৰ্ম ফিলআপ কৰিব পাৰিব 2018 ছেশ্যনৰ কাৰণে। তো ইয়াতে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো আমি ক্লিক কৰিলোঁ। তো মোৰ অলৰেডি ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আছে, তো মই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো কপি কৰিলোঁ। কপি কৰি ইয়াতে পেষ্ট কৰিলোঁ। ডেট অফ বাৰ্থ আছে, ইয়াতে ডেট অফ বাৰ্থ লিখা আছে 07/12/1999। তো 07/12/1999। তাৰপিছত ইয়াতে এটা কেপচা আছে, তো কেপচাটো আমি দি দিলোঁ 18। ছাইন ইন কৰিলোঁ। তো ছাইন ইন কৰোঁতে আমাৰ এতিয়া চবৰ ষ্টুডেণ্টবিলাকৰ নিজৰ নিজৰ একাউণ্টটো খোল খাব। তো ইয়াতে দেখিব লেফ্ট ছাইডে ইয়াতে এক্সাম ফৰ্ম বুলি আছে। তো এক্সাম ফৰ্ম মানে এইটো যিটো ৰিচেণ্ট তেওঁলোকে এক্সাম দিব সেই এক্সামটোৰ ইয়াতে ডিটেইলছ দিয়া আছে, মানে এক্সাম ফৰ্মখন আমি ইয়াতে গ'লেই পাম। তো ইয়াতে আমি ক্লিক কৰিলোঁ। তো ক্লিক কৰোঁতে আমাৰ এইখন আহি গৈছে এক্সাম। আৰু ইয়াতে থাৰ্ড ছেমিষ্টাৰত কি কি এক্সাম দিব এই গোটেই ছাবজেক্টখিনি ইয়াতে লিখা আছে, কি কি পেপাৰ হয়, থিয়ৰী পেপাৰ। ইয়াত প্ৰেক্টিকেল হ'লে প্ৰেক্টিকেল পেপাৰ ইয়াত নাহে, কিন্তু ইয়াতে থিয়ৰী পেপাৰখিনি আহিব যিহেতুকে থিয়ৰী এক্সাম। তো ইয়াতে থিয়ৰী পেপাৰখিনি গোটেই নাম দিয়া আছে থাৰ্ড ছেমিষ্টাৰৰ কাৰণে। তো ইয়াতে আমি প্ৰথম আমি ছিলেক্ট কৰিব লাগিব মিডিয়াম অফ এক্সাম। তো মিডিয়াম অফ এক্সাম আছামিজ হয় আৰু বিলং টু NC কেটেগৰী। NC কেটেগৰী মানে হৈছে যিবিলাক ছাবজেক্টত এফিলিয়েশ্যন নাথাকে, কিছুমান পাৰ্টিকুলাৰ ছাবজেক্ট থাকে য'ত ষ্টুডেণ্টবিলাকৰ NC লাগে। তো যাৰ যাৰ NC আছে তেতিয়াহ'লে তেওঁলোকে NC দিব পাৰে, আৰু যাৰ যাৰ NC নাই তেওঁলোকে নৌটো ক্লিক কৰিব লাগিব। এতিয়া আছামিজত NC নাথাকে, গতিকে ইয়াত নৌ ক্লিক কৰা হৈছে। তো তাৰপাছত ইয়াতে লিষ্ট অফ কোৰ্চেছটো ওলাই গৈছে, 5 থিয়ৰী পেপাৰ হ'ব। নেক্সট অপশ্যন আহিছে বেক অব্লিক এৰিয়াৰ পেপাৰ কোৰ্চেছ, ইফ ইউ ৱান্ট টু ফিল ফৰ বেক এক্সামিনেশ্যন প্লিজ ক্লিক হিয়াৰ। তাৰমানে ইয়াতে যদি ষ্টুডেণ্টজনৰ মানে থাৰ্ড ছেমত থাকোঁতে ফাৰ্ষ্ট ছেমৰ যদি কিবা কাৰণে বেক দিবলগীয়া আছে তেতিয়াহ'লে যদি এইটো টিক কৰিব দিছে, অলৰেডি এইটো বাই ডিফল্ট টিক হৈ থাকে। তো ইয়াতে টিক কৰা আছে কাৰণে আমি BA ফাৰ্ষ্ট ছেম যদি কিবা কাৰণে বেক আছে তেতিয়াহ'লে ইয়াত আমি ক্লিক কৰি দিলেই হ'ল, আৰু কি কি পেপাৰ আছে পেপাৰখিনি ছিলেক্ট কৰি পেলাই তাতে আমি চাব পাৰোঁ। কিন্তু এই ষ্টুডেণ্টজনৰ পাৰ্টিকুলাৰ ষ্টুডেণ্টজনৰ বেক নাই, গতিকে আমি ইয়াতে কি কৰিম এই টিকটো উঠাই দিছোঁ। টিকটো উঠাই দিলে অলৰেডি সেইটো ইয়াতে ছিলেকশ্যনত একো নাহে। গতিকে যদি থাৰ্ড ছেমৰ ষ্টুডেণ্ট এজনৰ ফাৰ্ষ্ট ছেমত বেক আছে তেতিয়াহ'লেহে এইটো টিক কৰিব, নহ'লে টিক নকৰিব। তে এই অপশ্যনটো আমি টিক নকৰাকৈ আমি নেক্সট অপশ্যনলৈ গ'লোঁ, ৰিপিট ফৰ্ম ফিলআপ। যদি কিবা কাৰণে ষ্টুডেণ্টজনে ৰিপিট দিব বিচাৰিছে, ইফ ইউ ৱান্ট টু ফিল ফৰ বেটাৰমেণ্ট প্লিজ ক্লিক হিয়াৰ। যদি আমি বেটাৰমেণ্ট দিব বিচাৰিছোঁ তেতিয়া ক্লিক কৰিব বিচাৰিছোঁ, আৰু ফাৰ্ষ্ট ছেমত কোনোবা ছাবজেক্টত বেটাৰমেণ্ট দিবলৈ বিচাৰিলেহে এইটো ক্লিক কৰিব লাগে। যদি বেটাৰমেণ্ট দিবলৈ নাথাকে তেতিয়াহ'লে ইয়াত ক্লিক কৰিব নালাগে। আৰু পেপাৰখিনি আমি ইয়াত ভিউ পেপাৰত গৈ পেলাই ক্লিক কৰি চাব পাৰোঁ, যাৰ যাৰ এপ্লিকেবল হয়, যাৰ বেক পেপাৰ আছে বা কোনোবাই বেটাৰমেণ্ট দিব বিচাৰিছে তেতিয়াহ'লেহে তেওঁলোকে ইয়াত ক্লিক কৰিব, নহ'লে ইয়াত ক্লিক নকৰিব। তাৰপাছত ইয়াতে দিছে যে ৱাৰ্নিং দিছে এটা, ৱান্স ক্লিক টু ছাবমিট বাটন ইউ কেনট চেঞ্জ এনি ডিটেইলছ। মানে যদি ওপৰত ইয়াতে তলত এটা ছাবমিট বাটন এটা আছে, ছাবমিট এক্সাম ফৰ্ম, তো এই ফৰ্মটোত আমি ছাবমিটটোত ক্লিক কৰাৰ লগে লগে ওপৰত যদি কিবা ডাটা থাকে সেইখিনি আমি চেঞ্জ কৰিব নোৱাৰিম। গতিকে এবাৰ ভালদৰে চাই ল'লেই হ'ল যে মিডিয়াম অফ এক্সাম এছামিজ, NC কেটেগৰী নাই, তাৰপিছতে টিক নাই, গতিকে ইয়াত আমি ছাবমিট কৰিব পাৰোঁ। তো ক্লিক কৰি দিলোঁ, ৰেকৰ্ড ছাবমিটেড ছাকচেছফুলি, অ'কে। তো ইয়াতে এটা অপশ্যন আছে এক্সাম ফি আৰু মাৰ্কশ্বিট ফি। আমাৰ এইখিনি অপশ্যনলৈকে আমি অলৰেডি পাই গ'লোঁ, এইখিনি আমি একো কৰিব নোৱাৰোঁ। এক্সাম ফি আৰু মাৰ্কশ্বিট ফি টোটেল মিলাই
730 70 800 টকা এটা দিছে আ এটা ডিক্লারেশন এটা দিয়া আছে এটো এটো পেমেন্ট মোডটো অনলাইন হয় তেওঁলোকে সেইটো অনলাইন মোডৰ থ্রুৰেদি পেমেন্ট কৰিব লাগিব I do hereby declare that all the information stated above is correct and if you are any discrepancies found my examination form may be cancelled to etu ami online mode or thoredi ha ami koribo parim etu kono dhoronor college or payment na thake to online to click kori pela accept and make payment kori dile hol to ekhini process or pisot ami exam form kon download koribo parim successfully payment to howar pisot ইয়াতে এটা নোট দিছে দ্য চেণ্টাৰ ফিজ প্ৰেক্টিকেল ফিজ এণ্ড এন চি ফিজ ফৰ এন চি ষ্টুডেণ্ট হেভ টু ছাবমিটেড টু দ্য কনচাৰ্ণ কলেজ তাৰমানে প্ৰথমতে আমি যিটো ইয়াতে এন চি আমাৰ নাই বুলি ইয়াত ক'লোঁ গতিকে আমি ইয়াতে এন চি ফিজ দিব নালাগে কিন্তু যিসকল ষ্টুডেণ্টৰ এন চি থাকে এইটো ইয়েছ হয় তেতিয়াহ'লে তাৰ যিটো পাৰ্টিকুলাৰ ফিজ হয় সেই ফিজটো তেওঁলোকৰ নিজৰ নিজৰ কলেজত জমা দিলে হ'ল তো এই প্ৰচেছটো হৈছে অনলাইন পে'মেণ্ট গতিকে অনলাইন পে'মেণ্টটো কৰিলে আপোনালোকে ফৰ্মখন মানে ছাকচেছফুল যিখন এক্সাম ফৰ্ম হয় সেই ফৰ্মখন আপোনালোকে ডাউনলোড কৰিব পাৰিব